জুনমণিয়ে মোৰ ইউটিউব চেনেল জুনমণিছ লাইব্ৰেৰীলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি হৈছে গণেশ চতুৰ্থী তিথি মোৰ তৰফৰ পৰা সকলোকে গণেশ চতুৰ্থী তিথিৰ শুভকামনা জ্ঞাপন কৰিলোঁ শাস্ত্ৰীয় নিয়ম অনুসৰি বিশ্বাস কৰা হয় যে ভাদ মাহৰ এই চতুৰ্থী দিনটোতে আমাৰ গণেশ দেৱতাৰ জন্ম হৈছিল আৰু সেই নিয়ম বা বিশ্বাস অনুযায়ী প্ৰত্যেক বছৰে ভাদ মাহৰ চতুৰ্থী দিনটোত গণেশ চতুৰ্থী পালন কৰে সেয়েহে এই ভাদ মাহৰ চতুৰ্থী দিনটোতো সমগ্ৰ ভাৰতবৰ্ষতে আগৰ দৰে নোৱাৰিলেও অনুষ্ঠিতীয়াকৈ গণেশ দেৱতাৰ পূজা অৰ্চনা বা গণেশ চতুৰ্থী পূজা অৰ্চনা কৰিবলৈ লৈছে গতিকে আপোনালোকলৈ সেই শুভকামনা মই জ্ঞাপন কৰিলোঁ তেন্তে আজিৰ ব্লগটো আৰম্ভ কৰোঁ আৰু কি হয় বাকীখিনি চাই থাকিব সকলোকে ধন্যবাদ বাজিবৰ হৈছে যিহেতু আজি গণেশ চতুৰ্থী ওচৰে বৌৱে ঘৰত পূজা পাতিছে আমাকো মাতিছে গতিকে মই যাম আপোনালোককো লৈ যাম লগত চাই থাকক ভিডিঅ'টো বলতে Like and subscribe.
जरूर से कर दीजिएगा। बाय बाय।